নমস্কাৰ মই প্ৰণীতা সুতিয়া আপুনি চাই আছে বিশ্বৰ বৃহত্তম কৃষি সংবাদ প্ৰতিষ্ঠান কৃষি জাগৰণ আঞ্চলিক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় কৃষি অৰ্থনীতিৰ বিশেষ কিছু খবৰৰ সৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো প্ৰথমে চাওঁ হক হেডলাইনছ পকা ধানৰ মাজে মাজে অসম চৰকাৰৰ ধান কটা মেচিন আগন্তুক এটা বছৰত 10 লাখ চাকৰি দিয়াৰ সিদ্ধান্ত ভাৰত চৰকাৰৰ আজি মৰিগাঁও আৰু চৰাইদেউত এপাৰ্টৰ এলইড ভ্যান ৰোড শ্ব' টুইটাৰ মেটাৰ পিছত জমেটৰ কৰ্মচাৰী ছাঁটাই অভিযান এইবাৰো 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য অসম চৰকাৰৰ শিলচৰত ইউনানী ঔষধৰ আঞ্চলিক গৱেষণা প্ৰতিষ্ঠান উদ্বোধন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মহানগৰীত আইডিয়াটিং ডিজাইন থিংকিংৰ ওপৰত এদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী আৰু দৰঙত 500 খেতিয়কৰ মাজত বিতৰণ উন্নত জাতৰ আলুৰ বীজ আগবাঢ়িছো বাতৰিৰ মাজলৈ পকা ধানৰ মাজে মাজে অসম চৰকাৰৰ ধান কটা মেচিন কৃষি ক্ষেত্ৰত বিপ্লৱ সূচনাৰ অৰ্থে চৰকাৰ তথা কৃষি বিভাগে বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লৈছে কৃষি কাৰ্য সুচল কৰি তুলিবলৈ কৃষি ক্ষেত্ৰখনত সংযোজন কৰা হৈছে ন যন্ত্ৰ পাৱাৰ টিলাৰ ট্ৰেক্টৰ থ্ৰেচাৰৰ পিছত এইবাৰ কৃষি কাৰ্যত সংযোজিত হৈছে কম্বাইন হাৰ্ভেষ্টাৰ অসমৰ প্ৰতিখন জিলাত চলিত বৰ্ষৰ শালি খেতি চপোৱাৰ বাবে কৃষক উৎপাদক গোটসমূহে কম্বাইন হাৰ্ভেষ্টাৰৰ ব্যৱহাৰ কৰিব পৰাকৈ তেওঁলোকক যোগান ধৰিছে এই যন্ত্ৰ বজালিত ধান কটা আৰু ধান চপোৱা যন্ত্ৰৰ শুভ উদ্বোধন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাই কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত ক্ষেত্ৰীত কম্বাইন হাৰ্ভেষ্টাৰেৰে আনুষ্ঠানিকভাৱে ধান কটা পৰ্বৰ শুভাৰম্ভণি কৰে শেহতীয়া এই দৃশ্য দেখিবলৈ পাইছে ইফালে ক্ষেত্ৰী অঞ্চলৰ আম্প্ৰি অৰেঞ্জ গ্ৰেৱাৰ এফপিচিয়ে 90% ৰাজ সাহায্যত মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত কম্বাইন হাৰ্ভেষ্টাৰখন লাভ কৰিছে অসম চৰকাৰৰ CMSGUY অধীনত পখিলা ফাৰ্মাৰ কোম্পানীয়ে লাভ কৰা কম্বাইন হাৰ্ভেষ্টাৰ প্ৰথমবাৰৰ বাবে গড়গড়া ঢুলতুলি খেতিপথাৰত ব্যৱহাৰ কৰা হয় আৰম্ভণি কৰে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই শনিবাৰে কোকৰাঝাৰ জিলাত গোখাইগাঁও আৰু চেৰফাংগুৰি কৃষি উন্নয়ন চক্ৰৰ অন্তৰ্গত চৰাইবাৰী আৰু হগমাবিল অঞ্চলত কম্বাইন হাৰ্ভেষ্টাৰৰ জৰিয়তে ধান কটা পৰ্বৰ শুভাৰম্ভণি হয় 28 নম্বৰ গোখাইগাঁও সমষ্টিৰ বিধায়ক জিৰণ বসুমতাৰী আৰু 29 নম্বৰ পশ্চিম কোকৰাঝাৰ সমষ্টিৰ বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে ফিতা কাটি কম্বাইন হাৰ্ভেষ্টাৰৰ জৰিয়তে শস্য কটা পৰ্বৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰে অন্য এক গুৰুত্বপূৰ্ণ খবৰ আগন্তুক এটা বছৰত 10 লাখ চাকৰি দিব ভাৰত চৰকাৰে ইতিমধ্যে এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে শিৱসাগৰ জিলাৰ নাজিৰাৰ মেকিপুৰ চাহ বাগিচাত অনুষ্ঠিত হোৱা অসম চাহ জনগোষ্ঠী সাহিত্য সভাত অংশগ্ৰহণ কৰি সংবাদ মাধ্যমৰ আগত এই কথা প্ৰকাশ কৰে কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আগন্তুক 12 মাহত প্ৰতিমাহে ভাৰত চৰকাৰে ৭৫,০০০ যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰি যাব বুলিও মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে পেট্ৰলিয়াম ৰেল বিভাগ বেংক ডাক বিভাগ শ্ৰম বিভাগ আদি প্ৰত্যেকতে পদ খালি হৈছে বুলি প্ৰকাশ কৰি শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক আবেদন কৰিবলৈ আহ্বান জনোৱাৰ লগতে মন্ত্ৰীগৰাকীয়ে কয় এক স্বচ্ছ প্ৰক্ৰিয়াৰে সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়া চলিব মন্ত্ৰীজনে যোৱা মাহৰ 22 তাৰিখে আম্বালাত ৭৫,০০০ নিযুক্তি প্ৰদান কৰা হৈছে বুলি প্ৰকাশ কৰাৰ লগতে অহা 22 নৱেম্বৰত পুনৰ ডিমাপুৰত ৭৫,০০০ যুৱক যুৱতীক নিযুক্তি প্ৰদান অনুষ্ঠানত উপস্থিত থাকিব বুলিও প্ৰকাশ কৰে অন্য এক গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছো এপাৰ্টৰ দ্বাৰা গ্ৰহণ কৰা বিভিন্ন পদক্ষেপসমূহৰ বিষয়ে ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বাবে আৰম্ভ হৈছে এলইড ভ্যান ৰোড শ্ব' এপাৰ্টৰ এই এলইড ভ্যান কেইখনে ভ্ৰমণ কৰিছে কামৰূপ নলবাৰী বৰপেটা গোলাঘাট মৰিগাঁও নগাঁও যোৰহাট শিৱসাগৰ চৰাইদেউ আৰু হোজাই জিলা এয়া প্ৰথম দিনৰ দৃশ্য আজি অৰ্থাৎ 21 নৱেম্বৰ 2022 তাৰিখে এপাৰ্টৰ অধীনত চৰাইদেউ আৰু মৰিগাঁও জিলাত অনুষ্ঠিত হৈছে এলইড ভ্যান ৰোড শ্ব' চৰাইদেউ জিলাৰ পথ নম্বৰ 1 ধুদৰ আলিত বামুনবাৰী সামৰি ৰোড শ্ব' হয় ইফালে মৰিগাঁও জিলাত ৰোড শ্ব'য়ে সামৰি লয় পাভকাটি গাঁও পঞ্চায়ত লোহপাটি গাঁও পঞ্চায়ত আৰু বুৰগাঁও গাঁও পঞ্চায়ত অন্য এক চাঞ্চল্যকৰ খবৰ টুইটাৰ মেটা এমেজন আদিৰ দৰে বৃহৎ কোম্পানীসমূহৰ পিছতে এতিয়া খাদ্য ডেলিভাৰী প্লেটফৰ্ম জমেটোৱে এই সপ্তাহত কৰ্মচাৰীক চাকৰিৰ পৰা বৰখাস্ত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিয়নো ইয়াৰ জৰিয়তে কোম্পানীয়ে খৰচ কমাবলৈ আৰু লাভ বৃদ্ধি কৰিব বিচাৰিছে ইতিমধ্যে প্ৰডাক্ট টেগ কেটলগ আৰু মাৰ্কেটিঙৰ দৰে কাৰ্যসমূহৰ মাজেৰে কমেও 100 জন কৰ্মচাৰী প্ৰভাৱিত হৈছে বুলি জানিব পৰা গৈছে যোগান শৃংখলৰ লোকসকলৰ ওপৰত অৱশ্যে কোনো প্ৰভাৱ পৰা নাই কোম্পানীটোৱে মুঠ কৰ্মশক্তিৰ কমেও 4% চাকৰিৰ পৰা বৰখাস্ত কৰাৰ পৰিকল্পনা হাতত লৈছে এই পদসমূহ অতিৰিক্ত হৈ পৰিছিল কাৰণ এই কৰ্মচাৰীসকলৰ বেছিভাগেই মধ্যমীয়াৰ পৰা জ্যেষ্ঠ ভূমিকালৈকে আছিল তেওঁলোকে প্ৰডাক্টটো পুনৰ নিৰ্মাণ কৰাৰ সময়ত কাম কৰি আছিল প্ৰডাক্টৰ কাম শেষ নহলেও তেওঁলোকক অব্যাহতি দিয়া হৈছে বুলি মনি কন্ট্ৰোলৰ প্ৰতিবেদনত এটা সূত্ৰৰ উদ্ধৃতিৰে কোৱা হৈছে আনে সূত্ৰৰ প্ৰতিবেদন অনুসৰি জমেটৰ প্ৰতিষ্ঠাপক তথা মুখ্য কাৰ্যবাহী বিষয়া দীপিন্দৰ গোয়েলে কেইদিনমান পূৰ্বে এটা টাউন হল অনুষ্ঠিত কৰিছিল য'ত তেওঁ ইংগিত দিছিল যে ভাল প্ৰদৰ্শন
সংৰক্ষণ নকৰা প্ৰক্ৰিয়াসমূহৰ জৰিয়তে চাকৰি কৰ্তন কৰা হ'ব ইতিমধ্যে ক্লাউড কিচেনৰ সৈতে জড়িত কেইজনমান একাউণ্ট মেনেজাৰক সলনি কৰা হৈছে বুলি সূত্ৰই প্ৰকাশ কৰিছে জনাইছো অসমবাসীৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰো 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য লৈছে অসম চৰকাৰে 2022-23 কৃষি বৰ্ষৰ বাবে মুঠ 6টা প্ৰতিষ্ঠানক ধান ক্ৰয়ৰ দায়িত্ব দিয়া হৈছে ইয়াৰে 4টা কেন্দ্ৰীয় আৰু 2টা ৰাজ্য চৰকাৰৰ অধীনস্থ 2021-22 বৰ্ষত ধান ক্ৰয় কৰাৰ নিৰ্ধাৰিত লক্ষ্যত উপনীত হোৱাত ব্যৰ্থ হ'ল যদিও পুনৰ 2022-23 বৰ্ষত কৃষকৰ পৰা শালি ধান ক্ৰয়ৰ বাবে চৰকাৰে প্ৰতিষ্ঠানসমূহক লক্ষ্য নিৰ্ধাৰণ কৰি দিছে পূৰ্বতে 1940 টকা আছিল ধানৰ ন্যূনতম সমৰ্থন মূল্য ইয়াৰ বিপৰীতে 2022-23 বৰ্ষত 2040 টকা নিৰ্ধাৰণ কৰি দিছে মন কৰিবলগীয়া যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শাসনভাৰ গ্ৰহণ কৰাৰ পাছতে কৃষকসকলে ধানৰ প্ৰাপ্য মূল্য লাভ কৰা দিশটোৰ প্ৰতি লক্ষ্য ৰাখি ন্যূনতম সমৰ্থিত মূল্যত 10 লাখ মেট্ৰিক টন লাভ ক্ৰয় কৰাৰ নিৰ্দেশ দিছিল বিভাগীয় কৰ্তৃপক্ষক উদ্দেশ্য ভাল আছিল যদিও কৃষকসকলে চৰকাৰী প্ৰতিষ্ঠানসমূহত ধান বিক্ৰী কৰি পানী খাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল উল্লেখযোগ্য যে যোৱা কৃষি বৰ্ষটোত কুইণ্টলৰ প্ৰতি ন্যূনতম সমৰ্থিত মূল্য 1940 টকাত অসমৰ কৃষকৰ পৰা শালি আৰু বড়ো ধান মুঠ 10 লাখ মেট্ৰিক টন ক্ৰয় কৰাৰ নিৰ্দেশ দিছিল কিন্তু প্ৰতিষ্ঠানসমূহে নিৰ্ধাৰিত লক্ষ্যৰ পৰা মাত্ৰ 52% ধানহে কৃষকৰ পৰা ক্ৰয় কৰিবলৈ সক্ষম হৈছিল অন্য এক গুৰুত্বপূৰ্ণ খবৰ এটা যুগান্তকাৰী মুহূৰ্ত শিলচৰত মুকলি হ'ল ইউনানী ঔষধৰ গৱেষণাৰ কেন্দ্ৰীয় পৰিষদৰ অধীনত ইউনানী ঔষধৰ আঞ্চলিক গৱেষণাৰ প্ৰতিষ্ঠান শুভ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অত্যাধুনিক প্ৰতিষ্ঠানটোৱে ইউনানী ঔষধৰ প্ৰচাৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু জনসাধাৰণক বৃহৎ লাভালাভ প্ৰদান কৰা হ'ব 3.5 একৰৰ অধিক ভূমিত নিৰ্মিত আঞ্চলিক ইউনানী মেডিচিন গৱেষণাৰ প্ৰতিষ্ঠানটোৱে লোকসকলক বিভিন্ন ব্যয় সাপেক্ষ স্বাস্থ্য সেৱা সুবিধা প্ৰদান কৰিব ই অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে পৰম্পৰাগত ঔষধৰ বাবে এক গুৰুত্বপূৰ্ণ গৱেষণা কেন্দ্ৰ হ'ব এদৰে মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অনুষ্ঠানটোত উপস্থিত থাকে অসম মীন পালন মন্ত্ৰী পৰিমল শুক্লবৈদ্য সাংসদ ডক্টৰ ৰাজদীপ ৰয় কৃপানাথ মাল্লা বিধায়ক মিহিৰকান্তি সোম আমিনুল হক লস্কৰ আৰু অন্যান্য গণ্যমান্য ব্যক্তি পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো মহানগৰীত আইডিয়া থিংক আৰু ডিজাইন থিংকিংৰ ওপৰত এদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হয় শনিবাৰে ইণ্ডিয়ান ইনষ্টিটিউট অফ বেংক মেনেজমেণ্ট জৱাহৰ নগৰ গুৱাহাটীত অনুষ্ঠিত হয় এই প্ৰশিক্ষণ শিবিৰটো শেহতীয়া কিছু ভিজুৱেলছ আপুনি দেখিবলৈ পাইছে অন্য খবৰলৈ আগবাঢ়িছো শুকুৰবাৰে দৰং জিলাৰ পূব মঙলদৈ পশ্চিম মঙলদৈ আৰু চিপাচাৰকে ধৰি কৃষি খণ্ডসমূহত এপাৰ্টৰ জৰিয়তে আলুৰ বীজ বিতৰণ কৰা হয় এই অনুষ্ঠানত প্ৰায় 500 খেতিয়কৰ মাজত উন্নত জাতৰ আলুৰ বীজ বিতৰণ কৰা হয় আলু খেতিৰ জৰিয়তে কৃষকসকল যাতে অনাগত দিনত স্বাৱলম্বী হ'ব পাৰে তাৰ আশা প্ৰকাশ কৰিছে খণ্ড প্ৰযুক্তি প্ৰবন্ধক অনুপম মহন্ত আৰু শংকৰ নাথে কৃষকসকলৰ মাজত বিতৰণ কৰা লেডুৰ জেটা মুফ্ৰি শিৱসেনা 3 আৰু মুফ্ৰি পোখৰা জাতৰ আলুৰ বীজ লাভ কৰি জিলা কৃষি বিভাগক ধন্যবাদ জনালে অনুষ্ঠানত উপস্থিত থকা কৃষকসকলে কৃষি অৰ্থনীতিৰ খবৰ আজিলৈ ইমানেই এনে ধৰণৰ খবৰৰ আপডেটৰ বাবে সাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আছামিজ ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়াই বিদায় লৈছো ধন্যবাদ